হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে পুৰি চব্জিৰ এটা সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। আমি প্ৰায় সকলোৱে ব্ৰেকফাষ্টত বা গধূলি জলপানত পুৰি চব্জি বনাই খাবলৈ ভাল পাওঁ আৰু আজিৰ ভিডিঅ'টোত মই বনোৱা পদ্ধতিত আপোনালোকে সহজতে ঘৰতে হোটেলৰ দৰে পুৰি চব্জি বনাই খাব পাৰে আৰু ঘৰলৈ কোনোবা আলহী আহিলেও খুব কম সময়তে এই পুৰি চব্জিৰ ৰেচিপিটো বনাই খুৱাব পাৰে। আশা কৰোঁ আপোনালোকে আজিৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। পুৰি চব্জি বা লুচি ঘুগনিৰ আজিৰ ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে। এয়া মই 100 গ্ৰামমান মটৰ পানীত এৰাতিৰ বাবে ভিজাই থৈ দিছিলোঁ। এইখিনি এতিয়া কোমল হৈ পৰিছে আৰু এইফালে এয়া অলপ বুটৰ দালিও বাতি এটাত ভিজাই থৈ দিছিলোঁ। এয়া 30 গ্ৰামমান বুটৰ দালি হ'ব। মটৰ আৰু বুটৰ দালিখিনি একেলগে পানীত ভিজাই থ'বও পৰা যায়। এতিয়া এইখিনি এবাৰ ধুই ল'ম। এতিয়া কুকাৰ এটাত ধুই লোৱা মটৰখিনি দি লৈছোঁ, লগতে এয়া বুটৰ দালিখিনিও দি দিলোঁ। এয়া 2টা টুকুৰা কৰি লোৱা আলু দিলোঁ। এয়া নিমখ অলপ জোখমতে দিছোঁ আৰু এতিয়া এয়া পানী অলপ জোখমতে দি ল'লোঁ। এতিয়া এইখিনি গেছৰ মিডিয়াম ফ্লেমত 5টামান হুইচেল অহালৈ সিজিব দিম। মটৰখিনি সিজি অহালৈ এইফালে পুৰিৰ বাবে ময়দা অলপ মঠি ল'ম। 1 কাপ ময়দা ডাঙৰ বাতি এটাত দি লৈছোঁ। ইয়াতে আপোনালোকে ময়দাৰ সলনি আটা ব্যৱহাৰ কৰিবও পাৰে। এয়া জোখমতে অকণমান নিমখ দি ল'লোঁ। এয়া দিছোঁ অকণমান চেনি। এয়া 3 চামুচমান ৰিফাইন তেল দি ল'লোঁ। এতিয়া এইখিনি শুকানে এবাৰ ভালদৰে মিহলি কৰি ল'ম। এইদৰে ময়দা আৰু তেলখিনি মোহাৰি মিলাই লৈছোঁ। পুৰি বা লুচিৰ বাবে মিলোৱা ময়দাৰ মিশ্ৰণটো চাওক, হাতেৰে এইদৰে মুঠি মাৰিলে লাৰু লাৰু হ'ব লাগে। এতিয়া এয়া অলপ গৰম পানী লৈছোঁ। পানীখিনি অলপ অলপকৈ দি ময়দাখিনি মঠি ল'ব লাগিব। এই পানীখিনি খুব বেছি গৰম পানী নল'লেও হ'ব, অলপ কুহুমীয়া পানী ল'লেও হ'ব। এতিয়া ময়দাখিনি মই মিহিকৈ মঠি ল'লোঁ। এইখিনি মই 5-6 মিনিটমান মঠি লৈছোঁ। এতিয়া এখন ঢাকনি লগাই এইখিনি 20 মিনিটমান সময়ৰ বাবে ৰাখি দিম। এইফালে প্ৰেছাৰ কুকাৰৰ ভাপটো নিজে নিজে ওলাই যোৱাৰ পিছত ঢাকনিখন খুলি লৈছোঁ। এয়া আমাৰ মটৰ আৰু বুটৰ দালিখিনি ভালদৰে সিজি গৈছে। চব্জি বা ঘুগনি বনাম বাবে মই মটৰখিনি অকণমান বেছিকৈ সিজাই লৈছোঁ। আপোনালোকে মটৰখিনি বেছি গোটা গোটাকৈ ৰাখিব খুজিলে অকণমান কমকৈ সিজালেও হ'ব। এতিয়া কেৰাহী এটাত এয়া মিঠাতেল অলপ গৰম কৰি লৈছোঁ। এয়া জিৰা গুটি 1/2 চামুচ তেলখিনি দি ল'লোঁ। শুকান জলকীয়া 1 দিছোঁ। এয়া দিলোঁ 1 তেজপাত। এইখিনি ফুটি অহাত 1 মিহিকৈ কাটি লোৱা পিঁয়াজ তেলখিনি দি ল'লোঁ। লগতে এয়া 1 চামুচ আদা নহৰু পেষ্ট দিছোঁ। এইখিনি এতিয়া কেঁচা গোন্ধটো যোৱালৈ অকণমান সময় ভাজি ল'ম। পিঁয়াজ আৰু আদা নহৰুখিনি এয়া ভাজি ল'লোঁ। এতিয়া 1 মিহিকৈ কাটি লোৱা সৰু বিলাহী ইয়াতে দি লৈছোঁ। এয়া বিলাহীখিনিত হালধি 1/2 চামুচ দিলোঁ। 1/2 চামুচ ধনিয়া গুড়ি দিছোঁ। জিৰা গুড়ি 1/2 চামুচ দিলোঁ। এয়া অকণমান কাশ্মীৰী জলকীয়া গুড়ি দিছোঁ। এয়া দিছোঁ 1/2 চামুচ মিট মছলা। এতিয়া বিলাহী আৰু মছলাখিনি 1 মিনিটমান ভাজি ল'ম। এইখিনি এতিয়া এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এই আমাৰ মছলাখিনি ভজা হৈ গৈছে। এইখিনি সিজোৱা মটৰ আৰু বুটৰ দালিখিনি মছলাখিনি দি ল'লোঁ। এতিয়া গোটেইখিনি এবাৰ মিলাই এইখিনি এবাৰ উতলি আহিব দিম। মটৰৰ ঘুগনিখন এতিয়া গেছৰ হাই মিডিয়াম ফ্লেমত 3 মিনিটমান উতলি থাকিব দিম। মাজে মাজে হেতাৰে অলপ লৰাই আছোঁ। এইফালে এয়া মই অলপ 2টা গৰম মছলা লৈছোঁ। ইয়াতে 2টা ইলাচি, 2টা লং আৰু 1/2 ডালচেনি আছে আৰু এইখিনি মই এতিয়া খুন্দনা এটাত গুড়ি কৰি ল'ম। 2-3 মিনিটমান উতলাৰ পিছত আমাৰ মটৰৰ ঘুগনিখন আগতকৈ অলপ ডাঠ হৈ আহিছে। এইখিনি এইদৰে অলপ পনীয়াকৈ ৰাখি দিম। এয়া গুড়ি কৰি লোৱা 2টা গৰম মছলাখিনি চব্জিখনত দি ল'ম। এয়া 2টা কেঁচা জলকীয়া দিলোঁ আৰু এয়া অলপ কচুৰি মিঠি ওপৰত ছটিয়াই দিছোঁ। আপোনালোকে ইয়াতে কচুৰি মিঠি দিব নোখোজিলে নিদিয়াকৈ বনাবও পাৰে। চব্জিখন আকৌ এবাৰ মিলাই লৈছোঁ, গেছটো অফ কৰি দিলোঁ আৰু এয়া আমাৰ গৰম গৰম মটৰৰ চব্জিখন খাবলৈ ৰেডি হৈ গৈছে। এইফালে মঠি লোৱা ময়দাখিনিৰ পৰাও ঢাকনিখন আঁতৰাই ল'লোঁ। এইখিনি আকৌ এবাৰ মিহিকৈ মঠি লৈছোঁ। এইদৰে মঠি ল'লে পুৰিখিনি ধুনীয়া কোমল কোমল হ'ব। এতিয়া ময়দাখিনি পুৰি বনাবলৈ লাড়ু বনাই লওঁ। এয়া চাওক, লাড়ুকেইটা মই অলপ সৰু সৰুকৈ বনাই লৈছোঁ। বেলনা এখনত 1টা লাড়ু দি ল'লোঁ, অলপ শুকান ময়দা ওপৰত ছটিয়াই দিছোঁ আৰু লাড়ুটো অলপ এইদৰে হেঁচি চেপেটা কৰি লৈছোঁ। এতিয়া লাড়ুটো লাহে লাহে বেলি ল'ম।
পুৰি বা লুচিখন বেলোতে পুৰিখনৰ কাষৰ ফালবোৰ অলপ পাতলকৈ বেলি লৈছোঁ আৰু মাজৰ অংশখিনি অলপ ডাঠকৈ ৰাখিছোঁ। পুৰিখিনি বেলোতে খুব বেছি পাতল বা খুব বেছি ডাঠকৈ বেলিব নালাগে। এয়া মই পুৰি এখন এনেকৈ বেলি ল'লোঁ। এনেকৈ পুৰিখিনি বেলি ল'ব লাগিব। আৰু এয়া সৰু কেৰাহী এটাত তেল অলপ গৰম কৰি লৈছিলোঁ। এতিয়া গেছৰ জুইটো মিডিয়ামত কৰি তেলখিনি অলপ ঠাণ্ডা কৰি ল'ম। তেলখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত এয়া এখন পুৰি তেলত দি ল'লোঁ। এতিয়া গেছৰ জুইটো মিডিয়ামত আছে। এইদৰে হেতাৰে অলপ অলপ হেঁচি হেঁচি দিলে পুৰিখন ধুনীয়াকৈ ফুলি আহে। পুৰিখন এতিয়া আনটোফালে ওলটাই দি লওঁ। এতিয়া এইদৰে পুৰিখন দুয়োটা ফালে অলপ অলপ ৰঙচুৱা হৈ অহালৈ ভাজি লৈছোঁ। এখন পুৰি প্ৰায় এক মিনিটৰ ভিতৰতে ভজা হৈয়ে যায়। এইদৰে গোটেইখিনি ভাজি লওঁ। এয়া গৰম গৰম পুৰি চব্জি পৰিৱেশন কৰিছোঁ। এইদৰে মটৰ আৰু বুটৰ দাইলৰ ঘুগুনিখন খুব কম সময়ৰ ভিতৰতে বনাব পৰা যায় আৰু এই চব্জিখন খাবলৈ একেবাৰে হোটেলৰ দৰে সোৱাদ লগা হয়। আৰু লগতে এয়া গৰম গৰম ফুলা ফুলা পুৰি লৈছোঁ। এই পদ্ধতিত বনোৱা পুৰিখিনি খুব ধুনীয়াকৈ ফুলি উঠে আৰু বহুত দেৰিলৈ কোমল কোমল আৰু ফুলা ফুলা হৈ থাকে। তেনেহ'লে এইদৰে আপোনালোকে ব্ৰেকফাষ্টত বা গধূলি পুৰি চব্জিৰ সোৱাদ ল'ব পাৰে। আৰু আজিৰ পুৰি চব্জি ৰেচিপিটো আপোনালোকে কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ। আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীণত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।